এটা অতি ভাল খবৰ আপোনালোকক দিব বিচাৰিছোঁ। সেই ভাল খবৰটো হৈছে যে যিটো আসাম টেট, বহু আকাংক্ষিত আসাম টেট, যাক জেনেৰেল টেট বুলি অভিহিত কৰা হয়, সেই জেনেৰেল টেটৰ অনলাইন প্ৰক্ৰিয়া আজিৰ পৰা আৰম্ভ হৈছে। সৰ্বশিক্ষাৰ যি অফিচিয়েল ৱেবছাইট আছে, সেই অফিচিয়েল ৱেবছাইটে তাৰ লিংক ইতিমধ্যে এভেইলেবল হৈছে। বৰ্তমান সময়ত আমি অনুসন্ধান কৰি চাইছিলোঁ, ইতিমধ্যে লিংক এক্টিভেট হৈছে। আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব, কিন্তু আপোনালোকে প্ৰথমেই কৰিব নালাগে, দুই এদিন চাওক। এই সম্পৰ্কে মই বিতংভাৱে আপোনালোকৰ ভিডিঅ' প্ৰস্তুত কৰি মই জনাম কেনেধৰণে ডকুমেণ্টছ আপলোড কৰিব লাগিব, লেংগুৱেজ ৱান, লেংগুৱেজ টু ইত্যাদিৰ ক্ষেত্ৰত আপুনি কি কি ধৰণৰ সাৱধানতা অৱলম্বন কৰিব লাগিব। আপোনালোকে দুদিনমান ধৈৰ্য ধৰক আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক, কাৰণ ইতিমধ্যে বহু লোকে পুনৰ জেনেৰেল টেট নহ'ব বুলি এটা দৃঢ় মত পোষণ কৰি আছিলে। বহুতে আমাক প্ৰশ্ন সুধিছিলে যে আসাম টেট নহয়, আসাম টেট আমি পাতিম নেকি, এনেধৰণৰ নানা ধৰণৰ কথা কোৱাৰ পাছত শেহতীয়াকৈ আপোনালোকৰ কাৰণে এই ভাল খবৰটো আহিছে। গতিকে আপোনালোকে খবৰটো শ্বেয়াৰ কৰক আৰু খুব সোনকালে আপোনালোকক অনলাইন আবেদনৰ সম্পৰ্কে কেনেধৰণে আপোনালোকে সতৰ্কতা অৱলম্বন কৰিব লাগিব, এই গোটেই কথাখিনি তন্ন তন্নকৈ মই ক'ম। কিন্তু ভুলতে আপোনালোকে আবেদন নকৰিব। আৰু আপোনালোকৰ ৱেবছাইটটো কৈ দিছোঁ, সৰ্বশিক্ষাৰ যিটো অফিচিয়েল ৱেবছাইট, আজিকালি সমগ্ৰ শিক্ষাৰ ফালৰ পৰা তাক অফিচিয়েল ৱেবছাইট হিচাপে গ্ৰহণ কৰা হয়। সেইকাৰণে সমগ্ৰ SSA.assam.gov.in যিটো অফিচিয়েল ৱেবছাইট, সেই অফিচিয়েল ৱেবছাইটত জেনেৰেল টেটৰ লিংক এক্টিভেট হৈছে। আপোনালোকে ৱেইট কৰি আছিলে, অপেক্ষা কৰি আছিলে যে কেতিয়া আসাম টেটৰ বিজ্ঞাপন প্ৰাপ্ত হ'ব, আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব। গতিকে আহিছে এটা অফিচিয়েল নটিফিকেশ্যন, অফিচিয়েল ভাল খবৰ যে আসাম টেটৰ যোনটো অনলাইন প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াটো বৰ্তমান ষ্টাৰ্ট হৈ গৈছে। আপোনালোকে অনলাইন কৰিব পাৰিব অতি সোনকালে। গতিকে আপোনালোকে ডেছক্ৰিপশ্যনত থকা লিংকত গৈ অনলাইন কৰিব পাৰিব। অনলাইন কৰিবলৈ আমি SSA.assam.gov.in অৰ্থাৎ সৰ্বশিক্ষা অভিযান মিছনৰ যোনটো অফিচিয়েল ৱেবছাইট হয়, তাত গৈ লেটেষ্ট যোনটো ছেকশ্যন হয়, লেটেষ্ট ছেকশ্যনত গ'লে টেট অনলাইন এপ্লাই উইথ চিলেবাছ, ইয়াত যদি আমি ক্লিক কৰোঁ, আমি টেটৰ যোনটো অফিচিয়েল চিলেবাছ হয়, যিটো আপোনালোকে ইতিমধ্যে লাভ কৰিছে, জেনেৰেল টেট 2021 LP NUP, লগতে চিলেবাছটো আপোনালোকে ইয়াত পাই যাব LP NUP কাৰণে। আৰু ইয়াত বৰ্তমান যোনটো লিংক হয়, সেই লিংকটো এক্টিভ হৈ গৈছে, বুজিছে, ক্লিক হিয়াৰ টু এপ্লাই অনলাইন। যেতিয়া আমি ক্লিক হিয়াৰ টু এপ্লাই অনলাইন ক্লিক কৰিম, ইয়াত নতুন এটা ৱেবছাইট খোল খাই যাব। আৰু ইয়াত দেখিবলৈ পাইছে টিচাৰ এলিজিবল টেষ্ট ফৰ লোৱাৰ প্ৰাইমেৰী এণ্ড প্ৰাইমেৰী 2010। গতিকে ইয়াত লগ ইন কৰিব লাগিব উইথ পাছৱৰ্ড। প্ৰথমতে আমি কৰিব লাগিব এডভাৰটাইজমেণ্টৰ কথা ক'ব গ'লে, এডভাৰটাইজমেণ্টটো অতি সোনকালে প্ৰকাশ পাব। এডভাৰটাইজমেণ্টটোৰ বিষয়ে মই নেক্সট ভিডিঅ'ত মোৰ চেনেলত আপোনালোকে পাই যাব। এতিয়া আমি অনলাইন প্ৰক্ৰিয়াটোৰ কথা চাবলৈ চেষ্টা কৰোঁ যে ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়াটো আমাৰ কেনেকুৱা হ'ব। যেতিয়া আমি ৰেজিষ্ট্ৰেশ্যন ক্লিক কৰিম, ইয়াত আমাৰ 5টা ষ্টেপ আছে। প্ৰথম আমি এপ্লিকেশ্যন ফিল আপ কৰিব লাগিব, তাৰপৰা আমি ছাবমিট কৰাৰ আগতে কেয়াৰফুলি আপোনালোকে চাব লাগিব। বহুতে অনলাইন এপ্লাই কৰোঁতে ভুল কৰাৰ কাৰণে বহুত খেলিমেলি সৃষ্টি হয়, গতিকে আপোনালোকে অনলাইনটো কৰোঁতে কেয়াৰফুলি দুবাৰ তিনিবাৰ ভালকৈ চাব। তাৰপৰা লগ ইন কৰি আমি পে'মেণ্ট কৰিব লাগিব, তাৰপিছত প্ৰিণ্ট আউট ল'ব লাগিব। আপোনালোকৰ কাৰণে এটা ইমেইল আইডি খুবই প্ৰয়োজন হ'ব, নিজৰ এটা পাৰ্চনেল ইমেইল আইডি লাগিব, লগতে ফটোৰ কথা ক'ব গ'লে 35 KB ভিতৰত হ'ব লাগিব, আৰু ছাইন ছিগনেচাৰৰ কথা ক'ব গ'লে 30 KB ভিতৰত হ'ব লাগিব।